কেন্দ্ৰীয় চৰকাৰ আৰু শিক্ষা মন্ত্ৰালয়ে নতুনকৈ এখন গুৰুত্বপূৰ্ণ জাননী জাৰি কৰিছে। দেশৰ সকলো ৰাজ্যৰ স্কুলীয়া ছাত্ৰ-ছাত্ৰীৰ বাবে আপাৰ আইডি বাধ্যতামূলক হ'ব বুলি নিৰ্দেশনা প্ৰকাশ কৰিছে। এই আপাৰ আইডি কি? আপাৰ আইডি কেনেকৈ বনাব লাগিব? আপাৰ আইডিৰ পৰা কি সুবিধা হ'ব? আপাৰ আইডি নহ'লে কি কি অসুবিধা হ'ব? সকলো তথ্যৰ সবিশেষ আজি এই ভিডিঅ'টোত আলোচনা কৰিম। তথ্যসমূহ ভালদৰে বুজি ল'বলৈ তোমালোকে এই ভিডিঅ'টো সম্পূৰ্ণ কৰি শেষলৈকে চাবা। ভিডিঅ'টো যদি তথ্য সমৃদ্ধ হয় আৰু ইয়াৰ পৰা উপকৃত হ'লে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবা। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅ'ৰ নটিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। বলা তেন্তে বেছি পলম নকৰি মূল বিষয়টো আলোচনা কৰোঁ। আপাৰ আইডি অট'মেটেড পাৰ্মানেণ্ট একাডেমিক একাউণ্ট ৰেজিষ্ট্ৰি, চমুকৈ আপাৰ, এক নতুন অন্যান্য চিনাক্তকৰণ প্ৰৱৰ্তনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে, যাৰ ফলত শিক্ষাৰ্থীসকলে তেওঁলোকৰ শৈক্ষিক কৃতিত্ব আৰু ক্ৰেডিট স্ক'ৰ ডিজিটেলভাৱে সংৰক্ষণ কৰিব পাৰিব। এই অন্যান্য আইডিৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলে তেওঁলোকৰ পৰীক্ষাৰ ফলাফলৰ পৰা আৰম্ভ কৰি এডন পাঠ্যক্ৰমলৈকে ক্ৰীড়া আৰু সহ পাঠ্যক্ৰমৰ কাম কাজত লাভ কৰা সাফল্যসমূহ চৰকাৰৰ ডিজিটেল ৱালেট ডিজি লকাৰত সংৰক্ষণ কৰি ভৱিষ্যতে উচ্চ শিক্ষা আৰু কৰ্মসংস্থানৰ ক্ষেত্ৰসমূহত ডিজিটেল ৰেকৰ্ডৰ ৰূপত প্ৰদৰ্শন কৰিব পাৰিব। এই আপাৰ আইডিটো ছাত্ৰ-ছাত্ৰীৰ বাবে আজীৱন চিভিৰ দৰে হ'ব। তেওঁলোকে আৰু নিজৰ শৈক্ষিক নথিপত্ৰৰ হাৰ্ড কপি লগত লৈ যাব লগা নহয়। যেতিয়া কোনো স্কুল বা কলেজত নতুনকৈ নামভৰ্তি কৰিব বা কোনো চৰকাৰী চাকৰিৰ বাবে আবেদন কৰিব, তেতিয়া আৰু এতিয়াৰ দৰে নিজৰ নথিপত্ৰৰ ফাইলটো লগত লৈ যাব লগা নহয়, কাৰণ সকলো তথ্য আপাৰ আইডিত সংৰক্ষণ হৈ থাকিব আৰু সেই ৰেকৰ্ডে প্ৰামাণ্যত্ব প্ৰদান কৰিব। আপাৰ আইডি হ'ল নতুন ৰাষ্ট্ৰীয় শিক্ষা নীতি 2020ৰ অংশ হিচাপে সৃষ্টি কৰা স্বয়ংক্ৰিয় স্থায়ী শৈক্ষিক একাউণ্ট পঞ্জীয়ন, যাক প্ৰাক প্ৰাথমিকৰ পৰা উচ্চ শিক্ষালৈকে প্ৰতিজন ছাত্ৰ-ছাত্ৰীৰ আজীৱন আইডি নম্বৰ হিচাপে থাকিব। আপাৰ আইডি প্ৰৱৰ্তন কৰাৰ বা সৃষ্টি কৰাৰ লক্ষ্য বা উদ্দেশ্যবোৰ কি? ইয়াৰ ফলত শিক্ষাৰ্থীসকলৰ শৈক্ষিক অগ্ৰগতি আৰু কৃতিত্ব অনুসৰণ কৰাত সহায় কৰিব। যিহেতু ই এটা ডিজিটেল ষ্ট'ৰ, গতিকে ছাত্ৰ-ছাত্ৰীসকলেও নিজৰ উচ্চ শিক্ষা বা নিয়োগৰ উদ্দেশ্যৰ বাবেও ক্ৰেডিট স্ক'ৰ সহজে লাভ কৰিব পাৰে। ইয়াৰ জৰিয়তে এখন বিদ্যালয়ৰ পৰা আন এখন বিদ্যালয়লৈ বদলি হ'বলৈ সহজ হৈ পৰিব। এইখন বৰ্তমানৰ আধাৰ কাৰ্ডৰ দৰে হ'ব, কিন্তু ইয়াত 12 সংখ্যাৰ এটা পৃথক আইডি থাকিব। ইয়াত হয়তো স্কেনাৰো থাকিব পাৰে। এই পদক্ষেপ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ অধীনত ছাত্ৰ-ছাত্ৰীসকলক প্ৰতিষ্ঠান আৰু শাখাসমূহৰ মাজেৰে নিৰৱচ্ছিন্নভাৱে আগবাঢ়িব পৰাকৈ শিক্ষা ব্যৱস্থালৈ নমনীয়তা অনাৰ প্ৰচেষ্টাৰ অংশ। ইতিমধ্যে চৰকাৰে কলেজীয়া ছাত্ৰ-ছাত্ৰীসকলৰ বাবে ক্ৰেডিট স্ক'ৰৰ অনলাইন ভঁৰাল একাডেমিক বেংক অৱ ক্ৰেডিটছ, চমুকৈ ABC নম্বৰ, ঠিক একে হ'ব আপাৰ আইডি, যি এতিয়া বিদ্যালয় পৰ্যায়ত মুকলি কৰা হৈছে। আপাৰ আইডি পঞ্জীয়ন কৰাৰ সময়ত অভিভাৱকৰ সন্মতি সাপেক্ষে কৰা হ'ব আৰু আপাৰ আইডিত পঞ্জীয়ন কৰা তথ্যসমূহ গোপনীয় হৈ থাকিব। লগতে কেৱল চৰকাৰী সংস্থাসমূহৰ সৈতেহে ভাগ বতৰা কৰা হ'ব। আজিলৈ ভিডিঅ'টো ইমানতে এৰিলোঁ। এই বিষয়ে যদি কোনো প্ৰশ্ন থাকে কমেণ্ট কৰি সুধিবা, মই উত্তৰ দিবলৈ চেষ্টা কৰিম। আৰু এই ভিডিঅ'টো বন্ধু-বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিবা। ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবলৈ নাপাহৰিবা। অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম। ধন্যবাদ।